গছপুলি রোয়া শেষ করে কেতিয়া জুলাই মাহৰ ভিতৰত, কাৰণ জুলাই মাহৰ ভিতৰত পানী অহাটো শেষ হৈ যায়। তাৰপাছত আগষ্ট বা ছেপ্টেম্বৰ, বিশেষকৈ ছেপ্টেম্বৰ মাহৰ পৰা গছপুলি ৰোৱাটো বন্ধ কৰি দিয়া হয়। কিন্তু অসমৰ মুখ্যমন্ত্ৰীক এই কথাবিলাক ক'ব কোনে? অসমৰ মুখ্যমন্ত্ৰীয়ে কাৰোবাৰ কথা শুনে জানো? যাৰ কাৰণে আপোনালোকে দেখিছে যে আজি অসমৰ পৰা 81 জন নে কিমান, 18 জন নে 20 জন আপোনাৰ IPS অফিচাৰ অসমৰ পৰা একেলগতে যাবলৈ ওলাইছে। 19 জন IPS বিষয়া একেলগতে যাবলৈ ওলাইছে। আজি IPS বিষয়াবিলাকক যদি অবৈধভাৱে এনকাউণ্টাৰ কৰিবলৈ দিয়ে, মানুহ হত্যা কৰিবলৈ দিয়ে, হা জঘন্য ধৰণে মানে কাষ্টডিয়েল ডেথ কৰিবলৈ দিয়ে, এক্সট্ৰা জুডিচিয়েল কিলিং কৰিবলৈ দিয়ে, তেতিয়াহ'লে কোন IPS অফিচাৰ, কোনে বাৰু কওকচোন আইনৰ আণ্ডাৰত থকা কোন মানুহে বাৰু এই কাম কৰিবলৈ যাব? গতিকে তেওঁলোক পলাই যোৱাৰ বাহিৰে কি ৰাস্তা আছে কওক? 2 নম্বৰ, মুখ্যমন্ত্ৰীয়ে যিবিলাক গছৰ নাম কৈছে সেই গছবিলাকৰ কথাটো ইম্পৰ্টেণ্ট। মুখ্যমন্ত্ৰীয়ে কৈছে যে অগৰু ৰুব লাগে, ঠিকে আছে, অগৰুটো বাৰু ভাল আমাৰ গেছ ক্ৰপ, কিন্তু অগৰু পুলিটো আৰু কোনো ছেপ্টেম্বৰত নুৰুৱে দিয়কচোন। আৰু মুখ্যমন্ত্ৰীয়েনো জানিব কেনেকৈ কওকচোন? জানিবৰ কাৰণে প্ৰথম কথা তেওঁ হয় পৰামৰ্শ ল'ব লাগিব মুখ্যমন্ত্ৰীজনে, নহ'লে তেওঁ নিজে নাঙলত ধৰা মানুহ হ'ব লাগিব, নাঙলৰ মুঠিত ধৰি নোপোৱা মানুহ এজনে তেওঁ মুখ্যমন্ত্ৰী হ'ল বুলি অকস্মাতে গছপুলি ৰুবলৈ কৈ দিলে, যি এদিনো নাঙলত মুঠিত ধৰি পোৱা নাই, হা জন্মৰ পৰা এদিনো তেওঁ কেতিয়াও আপোনাৰ নাঙলৰ মুঠিত ধৰি পোৱা নাই, সেই মানুহজনে বাৰু গছপুলি ৰোৱাৰ কথাটো কেনেকৈ জানিব? মাজতে খুব গালি পাৰিলে কেনে মানুহে গছপুলি ৰোৱাৰ তেওঁ চখ হৈছে এতিয়া, গুৱাহাটীত যে গছপুলি কাটিবৰ কাৰণে বা এনেকৈ যে কাটি দিছিলে, সেই তাত তেতিয়া অসমৰ মিডল ক্লাছে যেতিয়া তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে, এটা মিডল ক্লাছক ভাল লগাবৰ কাৰণে তেওঁ সচেতন মানুহবিলাক, প্ৰকৃতি সচেতন মানুহবিলাকক ভাল লগাবৰ কাৰণে তেওঁ এতিয়া মানে গছপুলি ৰোৱাৰ আন্দোলন কৰিলে। তাৰপাছত তেখেতে ক'লে যে কদম পুলি ৰুব লাগে। কদম পুলিটো আমাৰ ঘৰতো যিবিলাক কদম পুলি ৰুইছিলে আমাৰ অঞ্চলবিলাকত, সেই কদম পুলিবিলাক আমি সব কাটি পেলালোঁ, ডাঙৰ ডাঙৰ কদম গছ কাটি পেলালোঁ, কাৰণ কদম গছ বিক্ৰী নোহোৱা হ'ল। নতুনকৈ যদি প্লাইউডৰ উদ্যোগ নহয় তেতিয়াহ'লে কদম গছ ৰুইটো লাভ নাই, এই কথাটো তেওঁ জনা দৰকাৰ। তাৰপিছত তেওঁ কৈছে যে চন্দন গছ ৰুব লাগে, ঠিকে আছে, ৰঙা চন্দন বা বগা চন্দন যিয়ে নুৰুৱক লাগিলে, কিন্তু সব ঠাইতে চন্দন আৰু চন্দন কাঠৰ পৰা সব ঠাইতে বহুত প্ৰফিট হোৱা এইটো বস্তুটো আমি দেখা নাই। গতিকে ক্ৰেছ ক্ৰপ হিচাপে গোটেই অসমৰ কাৰণে চন্দন কাঠ এইটো চাগে কিমান বেছি ফলপ্ৰসূ হ'ব মই নাজানো। তাৰপিছত কৈছে যে তিতাচপা গছ ৰুব লাগে, তিতাচপা কাঠটো বৰ বঢ়িয়া কাঠ দেই, কিন্তু তিতাচপা কাঠটো ডাঙৰ হ'বৰ কাৰণে কিমান বছৰ লাগে? অতি কমেও 35 বছৰ, 35 বছৰ নোহোৱাকৈতো গছপুলি কাটিবই নোৱাৰে, তিতাচপা গছ কাটিবই নোৱাৰে, ডাঙৰ হ'বৰ কাৰণে বহুত দিন লাগে। তাৰপিছত কৈছে যে বগীপমা, ঠিকে আছে, বগীপমা ৰুব লাগে, কিন্তু বগীপমা কাটিবৰ কাৰণেও মিনিমাম, ডাঙৰ হ'বৰ কাৰণেও মিনিমাম 20 বছৰ লাগে। কিন্তু তাৰ বিপৰীতে অসমত এনেকুৱা কিছুমান গছপুলি আছে যিবিলাক সোনকালে ডাঙৰ হয় আৰু যিবিলাকৰ পৰা সোনকালে পইচা আহৰণ কৰিব পাৰি, ব্যৱসায় ভিত্তিক সোনকালে তাৰ পৰা আহৰণ কৰিব পাৰি। আৰু তাতকৈ ডাঙৰ কথা যে সেইবিলাকে আকৌ প্ৰাকৃতিকভাৱেও ভাৰসাম্য ৰক্ষা কৰাৰ কাৰণেও সেই গছপুলিবিলাক খুব গুৰুত্বপূৰ্ণ। গতিকে অসমৰ মুখ্যমন্ত্ৰীজনে এই কথাবিলাক নজনাকে, আৰু মই কৈছিলোঁ যে নাঙলৰ মুঠিত নধৰা মানুহেতো আৰু এইবিলাক কথা বুজিয়ে নাপাব, আৰু তাতে হিটলাৰৰ নিচিনা মানুহ যি কাৰো লগত আলোচনা নকৰাকৈ এই কামবিলাক কৰে, সেই মানুহবিলাকেনো ক'ত জানিব কওকচোন? গতিকে এই গোটেই পৰিস্থিতিটোৰ কাৰণে আজি আমি দেখিবলৈ পাইছোঁ যে মুখ্যমন্ত্ৰীজনে হঠাতে এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত লয় যিটো হিটলাৰী সিদ্ধান্ত, ৰাতি তেওঁ সপোন দেখে, পিছদিনা ৰাতিপুৱা হঠাতে হুলস্থুল লগাই দিয়ে, আহ এইটো কৰিব লাগে এইটো কৰিব লাগে, তেওঁ বুজিও নাপায় ভালকৈ, তেওঁ নাজানেও কথাবিলাক, তেওঁ আনৰ পৰা শুনিও নলয়, কাৰণ অহংকাৰ বহুত বেছি থকা মানুহেতো আনৰ পৰা শুনিব নোৱাৰে, আৰু হিটলাৰেতো কেতিয়াও আনৰ পৰামৰ্শমতে নচলি দিয়কচোন।